গুড মৰ্ণিং ষ্টুডেণ্টছ, আমাৰ কলেজলৈ তোমালোকক সকলোকে স্বাগতম জনাইছোঁ। মোৰ নাম মৌচুমী চাংমাই, মই তোমালোকক ফিজিক্স পঢ়াম আৰু মোৰ কোৱালিফিকেশ্যন হৈছে MSc উইথ PED। তোমালোকৰ ইতিমধ্যে কলেজত অনলাইন ক্লাছসমূহ ষ্টাৰ্ট হৈছে, তোমালোকে ফিজিক্সৰ ছাৰৰ এটা ক্লাছ পাইছা ইতিমধ্যে। মই তোমালোকক আমাৰ ফিজিক্স বুকখনৰ ছেকেণ্ড পাৰ্টটো পঢ়ুৱাম। এতিয়া ছেকেণ্ড পাৰ্টত কি কি আছে বুলি যদি কোৱা হয়, ছেকেণ্ড পাৰ্টত তেতিয়াহ'লে আমাৰ যিটো মেটাৰ আছে, তিনিটা মেটাৰ, ছলিড, লিকুইড, গেছ, এই গোটেই তিনিটা মেটাৰতে, গোটেই তিনিটা মেটাৰৰে বেলেগ বেলেগ টেম্পাৰেচাৰত, বেলেগ বেলেগ প্ৰেচাৰত বিহেভিয়াৰবিলাক কেনেকুৱা হয়, এটমছ এণ্ড মলিকুলছবিলাকৰ বিহেভিয়াৰ কেনেকুৱা হয়, লগতে ৱেভ পঢ়ুৱাম। তাৰপাছতে আমাৰ আছে অচিলেশ্যন, এইখিনি বস্তু মই তোমালোকক পঢ়ুৱাম। এতিয়া প্ৰথমতে আহিছোঁ ফিজিক্স কি হয় তালৈ। তোমালোকে ক'ব পাৰিবানে ফিজিক্স কি হয়? এতিয়া আমি ক'বলৈ গ'লে এনেদৰে ক'ব পাৰোঁ যে ফিজিক্স হৈছে ছায়েন্সৰ এটা ভাগ, এনেকৈও আমি ক'ব পাৰোঁ। কিন্তু আমাক বুকিচ লেংগুৱেজ নালাগে, আমি জাষ্ট সুধিছোঁ যে ফিজিক্সটো কি হয় আচলতে। তোমালোকে যদি নিজৰ শুই উঠাৰ পৰা ৰাতি হোৱালৈকে দিনটোৰ কাৰ্যকলাপখিনিকে যদি চোৱা, তেতিয়াহ'লে মই ধৰি লৈছোঁ যে তুমি ৰাতিপুৱা শুই উঠি দাঁত ব্ৰাছ কৰিলা। দাঁত ব্ৰাছ কৰি তুমি যেনিবা মৰ্ণিং ৱাকত অলপবোৰ খোজকাঢ়িবলৈ গ'লা। তাৰপিছতে তুমি যিডোখৰ জেগাত খোজকাঢ়িবলৈ গৈছিলা, তাতে যেনিবা তুমি দেখিছা যে প্ৰশিক্ষণ শিবিৰত আৰ্মিবিলাকে কি কৰিছে, বন্দুকৰ ইউজৰ প্ৰেক্টিচ কৰি আছে। এতিয়া বন্দুকেৰে তেওঁলোকে গুলি ফুটাইছে, তোমালোকে দেখিছা। তাৰপাছতে তুমি সেইডোখৰ জেগাৰ পৰা অলপ আৰু অলপ আগলৈ গৈছা, লাহেকৈ তুমি অলপ মুকলি পৰিৱেশটো উপভোগ কৰিছা, তুমি দেখিছা যে গছৰ পৰা শুকান পাতবোৰ পৰি পুখুৰীৰ ওপৰত ওপঙি আছে। তাৰপাছত লাহেকৈ দেখিছা যে আকাশত ৰামধেনু এখন ওলাইছে, ৰাতিপুৱা সময় হৈ আছেতো, গতিকে ধৰা ৰামধেনু এখন ওলাইছে। আগদিনাখন ৰাতি অলপ ডাৱৰীয়া নিচিনা কৰিছিলে, বৰষুণ টোপাল টোপাল ওলাইছিলে, ৰামধেনু ওলাইছে। তাৰপাছত আৰু অলপ দূৰ গ'লা, ফিল্ড এখন আছে, ফিল্ডখনত ল'ৰা কেইটা মানে বল খেলি আছে। ফিল্ডখনৰ এটা ছাইড অকণমান হেলনীয়া আছিলে, গতিকে কি হ'ব, হেলনীয়া সমতলখনেদি বলটো তললৈ বাগৰি গৈ আছে। তাৰপাছতে তুমি আৰু অলপ দূৰ গৈ ৰাস্তা পালাগৈ। এইবাৰ ৰাস্তাত তুমি দেখিছা যে আগনিশা গাড়ী এখন এক্সিডেণ্ট হ'ল, ডাঙৰ ট্ৰাক এখনে সৰু বাইক এখনক মহতিয়াই লৈ গুচি গ'ল, বাইকখন একদম পুৰা চুৰমাৰ ভাঙি চুৰমাৰ হৈ আছে। তাৰপিছতে তোমাৰ অলপ দেখি মনটো ভাল নালাগিলে, তুমি ঘৰলৈ ঘূৰি গুচি আহিলা। আহি পিনে তোমাৰ খুব ভাগৰ লাগি আছিলে, লগতে গৰমো উঠি আছিলে যিহেতু তুমি মৰ্ণিং ৱাকত গৈছিলা। তাৰপিছত তুমি কি কৰিলা, ফেনৰ ছুইচটো অন কৰি দিলা, বিচনাখন তুমি ধুনীয়াকৈ পৰি দিছা, আৰু লগতে কি হৈছে, তুমি অন কৰিছা যে পাংখাখন, ফেনখনৰ পাংখাখন ঘূৰি আছে। এতিয়া যিখিনি কথা ক'লোঁ গোটেইখিনিতে তোমালোকে মন কৰাচোন কি কি ঘটিলে। ৰাতিপুৱা শুই উঠাৰ পৰা তুমি মৰ্ণিং ৱাকত গৈ ঘূৰি অহাৰলৈকে যিখিনি এতিয়া মই দিনটোৰ কাৰ্যকলাপ তোমাৰ বিষয়ে বৰ্ণনা দিলোঁ, সেইখিনি তোমালোকে মন কৰাচোন কি কি ঘটিলে। তো প্ৰথমতে চোৱা, প্ৰথমে আমি কি কৰিছিলোঁ যে তুমি ৰাতিপুৱা শুই উঠি দাঁত ব্ৰাছ কৰিছা, এইটো আমি লিখি গৈছিলোঁ, এটা এটা পইণ্টকে আমি লিখি গৈছোঁ। তুমি ৰাতিপুৱা শুই উঠি দাঁত ব্ৰাছ কৰিছা, যে দাঁত ব্ৰাছ কৰোঁতে কি হৈছে, দাঁতটো কি হৈছে, তোমাৰ দাঁত পাৰিৰ ওপৰত তুমি ব্ৰাছডাল ঘঁহনাই দিছা, হয়নে? তাৰমানে ইয়াত কি হৈছে বুলি ক'ব পাৰা, ইয়াত কি বোলে কাম কৰিছে, ঘৰখন বোলে কাম কৰিছেনে, তুমি ব্ৰাছডাল দাঁতৰ ওপৰত ঘঁহনাই দিছা, তাৰপিছত তোমাৰ দাঁতখিনি চাফা হৈ গৈছে, হয়নে? তাৰপিছতে তুমি মৰ্ণিং ৱাকত গৈছা, মৰ্ণিং ৱাকত যাবলৈ হ'লে তুমি যে খোজকাঢ়ি গৈছা, হয়নে? মৰ্ণিং ৱাকত তুমি খোজকাঢ়ি গৈছা, এতিয়া খোজকাঢ়ি যাওঁতে তুমি যে খোজকাঢ়িছা, সেইটো তুমি কেলে খোজকাঢ়িব পাৰিছা, কেলে খোজকাঢ়িব পাৰিছা বুলি এটা কুৱেশ্যন এটা মাৰ্ক এটা দি থৈ দিছোঁ, তুমি ভাবাচোন তোমালোকে কেলে খোজকাঢ়িব পাৰিছা। তাৰপাছতে কি কৈছিলোঁ যে প্ৰশিক্ষণ শিবিৰত তোমালোকে দেখিছা যে আৰ্মিবিলাকে কি কৰিছে, বন্দুকৰ প্ৰেক্টিচ কৰি আছে, ৰাইফলৰ প্ৰেক্টিচ কৰিছে। এতিয়া কি কৰিছে যে যেতিয়া তুমি দেখিছা যে এজন আৰ্মীয়ে ৰাইফল টাইদি গুলি বাহিৰ কৰি দিছে, আৰু তেতিয়া কি হৈছে যে ৰাইফলটো অলপ কি হৈছে, পিছবেক কৰি আহিছে, হয়নে? এতিয়া তাতো এটা কুৱেশ্যন মাৰ্ক আহিলে যে কেলে ৰাইফলটো পিছবেক কৰি আহিলে, কুৱেশ্যন মাৰ্ক এটা আহিলে, মন কৰাচোন তোমালোকে। তাৰপাছতে কি কৈছিলোঁ যে তুমি গৈ গৈ পুখুৰী এটা পালা, অলপ তুমি মুকলি পৰিৱেশ উপভোগ কৰিছা, তাৰপাছতে কি হৈছে, পুখুৰীত কি হৈছে, শুকান পাতবোৰ পুখুৰীটোত পৰি উপঙি আছে, হয়নে? এতিয়া লগতে কি কৰিলা, তুমি যেনিবা পুখুৰীটোলৈ যেনিবা সেই সময়তে শিলগুটি এটা দলি মাৰি দিছিলা, তোমাৰ শিলগুটিটো আকৌ পানীত ডুব গুচি গৈছিলে, কিন্তু পুখুৰীত শুকান পাতবিলাক কি হৈছে, উপঙি আছে, হয়নে? এতিয়া কেলৈ উপঙি আছে বুলি যদি কুৱেশ্যন কৰা হয়, সেইটো তোমালোকে কুৱেশ্যনটো অলপ মনত ভাবাচোন, কেলৈ উপঙি থাকিলে, তুমি দলিওৱা শিলগুটিটো পানীত ডুব গুচি গ'ল, কিন্তু শুকান পাতখিলা কেলৈ পানীত উপঙি আছে। তাৰপাছতে কি ক'লোঁ যে তুমি ৰামধেনু এখন দেখিলা বুলি ক'লোঁ, আগদিনাখন বতৰটো অলপ ৰুটুপাল ৰুটুপাল বৰষুণ দিছিলে, তুমি যেনিবা ৰামধেনু দেখিলা, ৰামধেনুখন যে দেখিলা, সেই ৰামধেনুখননো ক'ৰ পৰা ওলালে, আকাশত দেখিছা নহয়নে, সেই ৰামধেনুখননো ক'ৰ পৰা ওলালে, সেইটো এটা কুৱেশ্যন মাৰ্ক। তাৰপাছতে কি ক'লোঁ যে যেতিয়া তুমি দেখিছা যে সৰু ল'ৰাকেইটা মানে বলটো খেলি আছিলে, ফুটবল এটা খেলি আছে, আৰু ফুটবলটো কি হৈছে, সমতলখনেদি বাগৰি গৈ আছে, হয়নে? এতিয়া ফুটবলটোৰ ওপৰতো ল'ৰাটোৱে একেলঠেৰিয়ে বল প্ৰয়োগ কৰি থকা নাই, হয়নে? কিন্তু সমতলখনেদি ফুটবলটো বাগৰি গৈয়ে আছে, হয়নে? সিটো ৰখি যোৱা নাই, এটা সময়ত গৈ ৰখি যাব, কিন্তু এটা মুহূৰ্তলৈকেতো সি গৈ থাকিব নহয়,
কেলেনো বলটো বাগৰি গৈ আছে হয়নে সেইটো তোমালোকে মন কৰাচোন কেলে হ'ল তাৰপাছতে আকৌ ক'লো যে এক্সিডেণ্ট এটা হ'ল বুলি ক'লো মানে এক্সিডেণ্ট হ'ল এক্সিডেণ্টটোত কি হৈছে ৰাতি হোৱা এক্সিডেণ্ট এটা ডাঙৰ ট্ৰাক এখনে বাইক এখনক মুহতিয়াই লৈ গ'ল বাইকখন ভাঙি চৌমা হৈ গ'ল তুমি কথাটো এনেকৈ ভাবাচোন যে বাইকখনে ট্ৰাকখনক কোনা মাৰিলে ট্ৰাকখনৰনো কেলে একো নহ'ল অকল যে বাইকখনৰহে যে হ'ল হয়নে বা তুমি ধৰা যে ট্ৰাক এখনে ধৰা এখন তোমাৰ হেৰি এখন খুন্দা মাৰিলে ছুইফ্ট ডিজায়াৰ এখনক খুন্দা মাৰি দিলে তাৰপিছতে কি হ'ল যে গাড়ীখনত থকা মানুহ গোটেইকেইজন মৰি থাকিলে সেইখিনি যেনিবা আগ্নিশায় হৈ গৈছিলে কিন্তু কি হৈ গ'ল ট্ৰাকখনৰ বিশেষ একো নহ'ল ক্ষতি একো নহ'ল কিন্তু কি হ'ল ছুইফ্ট ডিজায়াৰখনত থকা মানুহকেইজনটো মৰি গ'ল মানে তো সেইটো বস্তু কেলে হ'ল ট্ৰাকখনৰ কেলে বেছি বিশেষ ক্ষতি নহ'ল আৰু ছুইফ্ট ডিজায়াৰখন কেলে মানুহখিনি গোটেইখিনি মৰি গ'ল সেইটো সেইটো এটা কুৱেশ্যন মাৰ্ক আহি গ'ল আমাৰ হয়নে তাৰপাছতে তোমাৰ মনটো দেখি বেয়া লাগিলে তুমি ঘৰলৈ গুচি আহিলা ভাগৰ লাগিলে খুব ভাগৰত আছিলা তুমি ফেনৰ ছুইচটো অন কৰি দিলা পাংখাখন ঘূৰি গ'ল মানে এতিয়া তুমি ফেনৰ ছুইচটোহে অন কৰিছিলা ফেনৰ ছুইচটো অন কৰোঁতে তাত তোমাৰ কি এনাৰ্জি তুমি দিছা ইলেক্ট্ৰিকেল এনাৰ্জিৰ কথা কৈ আছিলা মানে এতিয়া তাৰ ফলত তোমাৰ পাংখাখন ঘূৰি গ'ল তাৰমানে যান্ত্ৰিক শক্তি এটা আহি গ'ল মানে পাংখাখন ঘূৰা মানে কি এটা মেকানিকেল এনাৰ্জি বা যান্ত্ৰিক শক্তি মানে তেতিয়া সেইটো বস্তু কেলে হ'ল যে তুমি ছুইচটোহে অন কৰিছিলা পাংখাখন কেলে ঘূৰি গ'ল তুমি ইলেক্ট্ৰিক এনাৰ্জিটোহে ইউজ কৰিছিলা মেকানিকেল এনাৰ্জিলৈ কেনেকৈ কনভাৰ্ট হৈ গ'ল সেই বস্তুটো সেইখিনি তোমালোকে কথাখিনি গোটেইখিনি ভাবাচোন এতিয়া তোমালোকে চোৱা এই গোটেইখিনি ঘটনা যিখিনি মই কৈ আছোঁ যে তোমাৰ নেচাৰেল ফিনামিনা কিছুমানৰ কথা কোৱা হৈছে বা তুমি কৰা কিছুমান কাৰ্যৰ বিষয়ে কৰা হৈছে কোৱা হৈছে মানে এই গোটেইখিনিতে এটা এটা প্ৰশ্ন উদয় হৈছে যে কেলে হৈছে বস্তুটো মানে সেই প্ৰশ্নখিনিৰ উত্তৰ আমাক কোনে দিব বুলি যদি কোৱা হয় তেতিয়াহ'লে সেই প্ৰশ্নখিনিৰ উত্তৰ আমি ক'ত পাম ফিজিক্সত পাম আমি সেই প্ৰশ্নখিনিৰ উত্তৰ গতিকে আমি কি ক'ব পাৰোঁ যে ফিজিক্সক কি বুলি কোৱা হয় নেচাৰেল ছায়েন্স বুলি কোৱা হয় প্ৰকৃতিৰ বিষয়ে যিখিনি বিষয়ে বস্তু আমি অধ্যয়ন কৰিম বা প্ৰকৃতিৰ বিভিন্ন ধৰণৰ সূত্ৰসমূহ আমি য'ত অধ্যয়ন কৰিম সেয়াই হৈছে ফিজিক্স বুলি তুমি ক'ব পাৰা এতিয়া ফিজিক্সৰ মেইন গ'ল কি বুলি যদি কোৱা হয় তেনেহ'লে কি ক'ম যে আমি ইউনিভাৰ্চৰ বিভিন্ন ধৰণৰ বিহেভিয়াৰবিলাক বুজি পোৱাটোৱে হৈছে ফিজিক্সৰ মেইন গ'ল যিহেতু ফিজিক্সটো কি হয় নেচাৰেল ছায়েন্স হয় গতিকে তাত বিভিন্ন ধৰণৰ প্ৰাকৃতিক পৰিঘটনা সংঘটিত হ'ব যেনেকৈ তোমাৰ এতিয়া তুমি খোজকাঢ়িব পাৰিছা প্ৰাকৃতিক পৰিঘটনা বুলি ক'লে কি আহিব যেনিবা চন্দ্ৰটো কি হৈছে পৃথিৱীৰ চাৰিওফালে ঘূৰি আছে হয়নে আকৌ পৃথিৱীখন তেনেকৈ সূৰ্যৰ চাৰিওফালে ঘূৰি আছে আকাশত ৰামধেনু ওলাইছে মৰুভূমিত তুমি মৰিচিকা দেখিছা হয়নে সেই গোটেইখিনি কি হৈছে প্ৰাকৃতিক ফিনমেনা হয়নে বা তোমাৰ প্ৰাকৃতিক পৰিঘটনা সেই গোটেইখিনি আমি ক'ত অধ্যয়ন কৰিম আমি সেইখিনি ফিজিক্সৰ বেচিছত আমি অধ্যয়ন কৰিব পাৰিম গতিকে কি হৈছে যে ইউনিভাৰ্চখনৰ বিভিন্ন ধৰণৰ ব্যৱহাৰ বুজি পোৱাটোকে কি বুলি কোৱা হয় ফিজিক্সৰ মেইন গ'ল বুলি কোৱা হয় এতিয়া আমি ইহঁতৰ যিখিনি যিকেইটা কুৱেশ্যন পাইছোঁ তাৰ ৰিজনকেইটা যদি মই ব্যাখ্যা কৰিবলৈ যাওঁ তেনেহ'লে প্ৰথমটো ৰিজনত মই কৈ দিছিলোঁ যে ইয়াত কি হৈছে ঘৰখন বলে ক্ৰিয়া কৰিছে ব্ৰাছডাল আৰু দাঁতখিনিৰ মাজত কি হৈছে তাৰ ঘৰখন বলে ক্ৰিয়া কৰিছে বুলি কোৱা হৈছিলে দ্বিতীয়তে চোৱা মৰ্ণিং ৱাক যিটো কোৱা হৈছে মৰ্ণিং ৱাকত কি হৈছে আমাৰ কি আহিব যে নিউটনৰ তৃতীয় সূত্ৰ তৃতীয় গতি সূত্ৰ যিটো তোমালোকে ক্লাছ নাইনত পঢ়িবলৈ পাইছিলা বল আৰু গতি বিষয় সূত্ৰসমূহ পাঠটিত তাত আমি পাম যে নিউটনৰ তৃতীয় গতি সূত্ৰই কাম কৰে মৰ্ণিং ৱাকত তুমি ফ'ৰ্চ এটা ফ্ল'ৰখনত দিছা বা মাটিত দিছা আৰু মাটিও তাৰ বিপৰীতে তোমাৰ ভৰিটোৰ ওপৰত এটা ফ'ৰ্চ দি দিছে সেইটো বস্তু তাৰপাছত আহিছে চব প্ৰশিক্ষণ শিবিৰত ৰাইফল ব্যৱহাৰ কৰিছে বন্দুকেৰে গুলি বাহিৰ হৈ গৈছে আৰু লগতে কি হৈছে ৰাইফল অলপ পিছ বেক কৰি আহিছে হয়নে তাতো তোমাৰ কি হৈছে নিউটনৰ তৃতীয় সূত্ৰ এপ্লিকেবল হৈছে তাৰপিছতে গছৰ শুকান পাতবোৰ পুখুৰীৰ ওপৰত পৰি উপঙি আছে কিন্তু তুমি দলিওৱা শিলগুটিটো আকৌ পুখুৰীৰ পানীখিনি ডুব গুচি গৈছিলে সেইটো কেলে হৈছে বুলি যদি কোৱা হয় তেতিয়াহ'লে এইটো আমি ফিজিক্সৰ বেচিছত আমি ডেছক্ৰাইব কৰিব পাৰোঁ যে এক্সপ্লেইন কৰিব পাৰোঁ যে কি হয় তাৰ ওপৰত সেই শুকান পাতখিলাৰ ওপৰত প্লাবিতা বলে বা বুয়ঞ্চি ফ'ৰ্চ বুলি এটা আছিলে নে বুয়ঞ্চি যিটো আমাৰ পানীয়ে দিয়া ঊৰ্ধমুখী ফ'ৰ্চ বা পানীয়ে দিয়া আপৱাৰ্ড ফ'ৰ্চ সেইটোক কোৱা হৈছে বুয়ঞ্চি সেইটো সেইটো ফ'ৰ্চটোৱে এক্ট কৰাৰ কাৰণে পানীয়ে দিয়া ঊৰ্ধমুখী ফ'ৰ্চটোৱে এক্ট কৰাৰ কাৰণে কি হৈছিলে শুকান পাতবোৰ পানীত উপঙি আছিলে এতিয়া লগতে ডেঞ্চিটিৰ কথা অলপো আহিব যে তুমি দলিওৱা শিলগুটিটো যে পানীত ডুব গুচি গৈছিলে ডেঞ্চিটিৰ কথা বা ঘনত্বৰ কথা অলপ আহিব তাৰপাছতে আছে সৰু ল'ৰাই বল এটা খেলি আছে হেলনীয়া সমলটো যদি বলটো তললৈ বাগৰি গৈয়েই আছে তুমি যেতিয়ালৈকে এক্সটাৰ্নেল ফ'ৰ্চ এটা এপ্লাই নকৰে তেতিয়ালৈকে সি গৈয়ে থাকিব তাত কোনটো এপ্লাই হৈছে যে বস্তুৰ জড়তাৰ গতিসূত্ৰটো এপ্লিকেবল হৈছে বা নিউটনৰ যিটো ফাৰ্ষ্ট ল' সেইটো এপ্লিকেবল হৈছে তাৰপাছতে তুমি এটা এক্সিডেণ্ট দেখিলা এক্সিডেণ্টত কি হৈছিলে যে তোমাৰ ডাঙৰ গাড়ী এখনে সৰু গাড়ীখনক খুন্দা মাৰি দিলে এতিয়া সৰু গাড়ীখনৰ তোমাৰ ডেমেজ বেছিকৈ হ'ল ডাঙৰ গাড়ীখনৰ ডেমেজ কমকৈ হ'ল তাতো কি হ'ব যে তোমাৰ ল অফ কনজাৰ্ভেশ্যন অফ মোমেণ্টাম এপ্লাই হ'ব বা ভৰ বেগৰ কি হ'ব সংৰক্ষণ নীতি এপ্লাই হ'ব তাতো আৰু তাৰ বস্তুটো কিহৰ ওপৰত ডিপেণ্ড কৰিব সেই যে ডাঙৰ গাড়ীখনৰ বেছি হাৰ্ম নহ'ল কিন্তু সৰু গাড়ীখনৰ বেছি হাৰ্ম হৈ গ'ল তাত কি এপ্লাই হ'ব তাক আমি কি বেচিছত এক্সপ্লেইন কৰিব পাৰোঁ যিহেতু ডাঙৰ গাড়ীখনৰ মাছ বেছি মাছৰ কথাটো আহি গৈছে বা ভৰৰ কথাটো আহি গৈছে সেইখিনি বেচিছত আমি এক্সপ্লেইন কৰিব পাৰোঁ
সেইখিনি আমি ক্লাছ ইলেভেনতে পঢ়িবলৈ পাম আৰু অলপ ভালকৈ। তাৰপাছতে কি কৈছিলোঁ যে তোমাৰ মনটো বেয়া লাগিলে ঘূৰি আহি ফেনৰ ছুইচ অন কৰি দিলা, পাংখা ঘূৰিছে, তাত কি হৈছে ইলেক্ট্ৰিকেল এনাৰ্জি কি হৈছে মেকানিকেল এনাৰ্জিলৈ কনভাৰ্ট হৈ গৈছে, তাত কি হৈছে এনাৰ্জি কনজাৰ্ভেশ্যন প্ৰিন্সিপল ইউজ হৈছে, যে বা শক্তিৰ সংৰক্ষণ সূত্ৰ ব্যৱহাৰ হৈছে, যে তোমাৰ শক্তি কি হৈ যায় বিনাশ হ'ব নোৱাৰে, এটা ফৰ্মৰ পৰা আন এটা ফৰ্মলৈ ট্ৰেঞ্চফাৰ হ'ব পাৰে বা পৰিৱৰ্তন ঘটিব পাৰে সেইখিনি বস্তু। গতিকে আমি কি বুলি কোৱা হয় যে ফিজিক্সক ষ্টাডি অফ নেচাৰ বুলি কোৱা হয় বা নেচাৰেল ছায়েন্স বুলি কোৱা হয়। আকৌ এটা তোমালোকৰ মই এতিয়া ব্যৱহাৰ কৰি থকা এক্সাম্পলেই দি দিছোঁ, এতিয়া কিছুমানে তোমালোকৰ চশমা পিন্ধা নহয়নে, কিছুমানে দূৰৰ বস্তু নেদেখে, কিছুমানে ওচৰৰ বস্তু নেদেখে, চশমা ব্যৱহাৰ কৰা হয়নে। এতিয়া চশমা যে ব্যৱহাৰ কৰা তাৰমানে তোমালোকৰ চকু বেয়া, সেইটো কাৰণে তোমালোকে চশমা ব্যৱহাৰ কৰিছা, ওচৰৰ বস্তু নেদেখা, দূৰৰ বস্তু নেদেখা, তাৰমানে তোমালোকৰ চকু বেয়া হৈছে। এতিয়া চকু বেয়া হ'লে তুমি কৰ ওচৰলৈ যাবা, ডক্টৰৰ ওচৰলৈ যাবা, সেইটো কি হয় চকু বেয়াটো তোমাৰ কিহৰ লগত ৰিলেটেড হয়, বায়'লজিৰ লগত ৰিলেটেড হয় মানে। কিন্তু তুমি যে ডক্টৰৰ ওচৰলৈ যে গ'লা, ডক্টৰে কি কৰিব, তুমি চকুৰে ভালকৈ দেখি পাবৰ কাৰণে চশমা দিব। এতিয়া চশমাখনত কি ব্যৱহাৰ কৰা হয়, লেন্স ব্যৱহাৰ কৰা হয়, আৰু বেলেগ বেলেগ চকুৰ দুখৰ কাৰণে কি কিয়া হয়, বেলেগ বেলেগ তোমাৰ লেন্স ব্যৱহাৰ কৰা হয়। এতিয়া সেই যে বেলেগ বেলেগ লেন্স যে ব্যৱহাৰ কৰিলা, কোনখন লেন্সে কোনটো বিকাৰ ঠিক কৰিব বা কোনখন লেন্সে কোনটো তোমাৰ বেমাৰ ঠিক কৰিব, কোনটো তোমাৰ প্ৰব্লেম ঠিক কৰিব, চকুৰে নেদেখা প্ৰব্লেম ঠিক কৰিব, সেইটো কাৰ ওপৰত বেছ কৰি আমি ক'ব পাৰোঁ, সেইটো তোমাৰ ফিজিক্সৰ ওপৰতে বেছ কৰি কোৱা হয় যে উত্তল লেন্স এখনে কেনেকুৱা ধৰণৰ বিহেভ কৰে, অৱতল লেন্স এখনে কেনেকুৱা ধৰণৰ বিহেভ কৰে, সেই গোটেইখিনি বস্তু আমি ফিজিক্সতে পঢ়িবলৈ পাওঁ। গতিকে ফিজিক্স বুলি ক'লে আমি এতিয়া কি পালোঁ, যে ষ্টাডি অফ নেচাৰ বুলি পালোঁ বা নেচাৰেল ছায়েন্স বুলি তোমালোকে ক'ব পাৰা।